মুখ্যমন্ত্ৰীৰ কাষত থিয় হৈ অসমবাসীক সুখবৰ দিলে আনফৰে জমিউটৰ সভাপতিৰ এই মহান কামক চেলুট জনাইছে অসমবাসীয়ে ডাঙৰ ডাঙৰ মুছলমান ৰাজনৈতিক ব্যক্তিয়ে কৰিব নোৱাৰা কাম কৰিলে আনফৰে জমিউটৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ কাষত থিয় হৈ দাঙি ধৰিলে মুছলমানৰ বহু সমস্যাৰ কথা এটা বা দুটা নহয় বহুকেইটা দাবী মুখ্যমন্ত্ৰীৰ সন্মুখত দাঙি ধৰে জমিয়তৰ সভাপতিয়ে প্ৰথম দাবী দৰঙৰ থলপুৰ আৰু হোজা জিলাৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত চলোৱা উচ্ছেদৰ ভুক্তভোগী পৰিয়ালসমূহৰ দুৰৱস্থাৰ কথা আছাম মুছলিম মেৰেজেছ এণ্ড ডিভ'ৰ্ছ ৰেজিষ্ট্ৰেচন এক্ট এণ্ড ৰুলছ অৱ নাইনটিন থাৰ্টি ফাইভ বাতিল কৰাৰ সিদ্ধান্তৰ বিষয়টো কথা পাতে মুখ্যমন্ত্ৰীৰ লগত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ সময়ত দিয়া বায়'মেট্ৰিক লগ কৰি থোৱাৰ বাবে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত লোকসকলৰ পদে পদে সন্মুখীন হোৱা সমস্যাৰ কথাও পাতে তেওঁ বহু বিবাহ বন্ধ সন্দৰ্ভতো কথা পাতে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ কথা প্ৰথমতে জম্মুত সভাপতিৰ সংবাদমেল শুনাই ল'ব বিচাৰিছোঁ হয় আমি যোৱাকালি জম্মুত দলে গৈ পেলাই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত সাক্ষাৎ কৰিছিলোঁ আৰু আমাৰ মেমৰডাম আছিলে আপোনাৰ ইভিকশ্যন আপোনাৰ গোটেই অসমত যিটো ইভিকশ্যন হৈ আছে এই ইভিকশ্যনৰ মানুহক সংস্থাপন দিয়াৰ কাৰণে কিছুমান জেগাত সংস্থাপন দিয়া হ'ল আৰু বিভিন্ন ঠাইত এতিয়ালৈকে সংস্থাপন দিয়া হোৱা নাই ল'ৰা ছোৱালী স্কুলৰ বহুত আপোনাৰ পঢ়া শুনা নাই ক্ষতি হৈ আছে তেওঁ আমাক আশাস দিছে অতি সোনকালে এইটো কৰিব দুই নম্বৰ হ'ল আপোনাৰ ফ্লাড আপোনাৰ গোটেই অসমত ইমান ফ্লাড আৰু বহুত এইটো এটা স্থায়ী সমাধান কৰাৰ কাৰণে আৰু গৰাখহনীয়াৰ কথাও আমি ক'লোঁ গৰাখহনীয়া আপোনাৰ গোটেই ডুবৰি শিয়াৰ পৰা ডুবিলৈকে গঁৰা শোষনীয়া হৈ থাকে আৰু বহুত মানুহ এফেক্টেড হৈ থাকে আৰু যি যি কাৰণে বহুত মানুহ আপোনাৰ আপোনাৰ নিজৰ ঘৰ ঘৰ নাথাকা কাৰণে মানুহবিলাকে কেম্পত চৰকাৰী লেণ্ডত আহি থাকিবলগীয়া হয় সেইটো আমি আমি তেওঁৰ সন্মুখত আমি কৈছোঁ আৰু সেইকাৰণে এইবিলাক মানুহ পিছত আবেলি বিকচন হৈ বেছি শতাংশই আপোনাৰ আমাৰ অসমৰ মানুহ কিন্তু দুখৰ বিষয় ইভিকশ্যন হয় এইবিলাকৰ মাটি নাই ঘৰ নাই সেইবিলাকত আপোনাৰ সংস্থাপন দিয়াৰ কাৰণে আমি কৰোঁ লগতে চাৰি নম্বৰ হ'ল আপোনাৰ বায়'মেট্ৰিক আপোনাৰ এন আৰ চি হোৱাৰ সময়ত বায়'মেট্ৰিক লৈ লৈছিলে কিন্তু তেতিয়া এইটো ব্লক হৈ আছে আৰু বায়'মেট্ৰিকৰ বায় এইটো লগ হৈ আছে লগ হোৱাৰ কাৰণে কি হ'ল আপোনাৰ এতিয়া যিটো আপোনাৰ আধাৰ কাৰ্ড ওলাব আধাৰ আধাৰ কাৰ্ডৰ লগত লিংকটো বায়'মেট্ৰিকত আছে কিন্তু এইটো ব্লক হোৱাৰ কাৰণে মানুহ কৰিব পৰা নাই কিন্তু এইটো এইটো আনব্লক যিটো আছে আনব্লক কৰিব লাগিব এইটো অতি অ'পেন কৰিব লাগিব অতি সোনকালে এইটো এইটো অ'পেন কৰি আছে চাৰি নম্বৰ হ'ল আপোনাৰ মেৰিজ আপোনাৰ মেৰিজ এক্ট যিটো কাজিৰ যিটো নিযুক্তি দিয়াৰ কাৰণে আমি কৈছিলোঁ কৈছে এইটো কাজিৰ নিযুক্তি এইটো নহ'ব এইটো দেৰি হৈ গ'ল আৰু এক মাহৰ ভিতৰত আমি এইটো আমি পাৰ্লামেণ্টত আমি পাছ কৰি আছোঁ এইটো আৰু কাজি কাজিৰ নিযুক্তি নহ'ব লগতে আমি এটা কাম কৰিম আপোনালোকে ঘৰত বিয়া পৰাই ল'ব আপোনালোকে পূৰাই পৰাই আপুনি আমাৰ যিটো ডি চি অফিচত তাত তত্বাৱধানত এটা এটা কাজি বিৰিবাৰী ৰেডিষ্ট্ৰাৰ্ড অফিচ থাকিব তাত আমি অফিচখন ৰাখি দিম আপুনি তাত আপোনাৰ ৰেজিষ্টাৰ কৰিব পাৰিব চাৰি নম্বৰ হ'ল বহু বিবাহ আমি বহু বিবাহ কথা কৈছোঁ আপুনি আমাৰ ধৰ্মৰ কিবা বহু বিবাহ হওক আৰু কিবা হওক নিৰ্ণয় লোৱাৰ আগতে আপুনি আমাৰ লগত মুছলিম ইণ্টালেকচুৱেল আৰু উদমিতলমাৰ মুফটিসকল ওলমাসকলক এপাক সাক্ষাৎ কৰি আমাৰ পৰামৰ্শ লৈ পেলাই আপুনি যিকোনক নিৰ্ণয় লৈ ল'ব আপুনি আৰু ইছলামত আপোনাৰ বহু বিবাহ কিয় আহিল কোন কাৰণত আহিল কি একমত আছে এইবিলাক আপুনি অকণমান আমাৰ পৰা বুজি পোৱা আপুনি যদি আগবাঢ়ি ভাল হ'ব তেওঁক আমাক আশাস দিছে কোনো কথা নাই ফিউচাৰত আমি যিটো নিৰ্ণয় ল'ম আপোনাৰ বহু বিবাহক আৰু বেলেগ কিবা আমি আপোনাৰ লগত সাক্ষাৎ কৰি আপোনালোকৰ পৰামৰ্শ কৰি আমি আগবাঢ়িম বহুত জল্দি কৈছোঁ বুজিছ ন বুজিছোঁ